নমস্কাৰ, মই প্ৰিয়াক্ষী, আমাৰ গানৰ দ্বাৰা অন্য এটি খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি গানৰ আত্মাৰ আৰম্ভণিতে শ্ৰদ্ধাৰ শিল্পী জয়ন্ত হাজৰিকা দেৱলৈ একাঁজলৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ, কিয়নো তেখেতৰ আজি মৃত্যুদিন। আমি ব্লজম একচুৱেটিকা পৰিয়ালৰ হৈ পেলাই তেখেতলৈ জনাইছোঁ অলেখ অযুত সশ্ৰদ্ধ প্ৰণাম। আৰু আজি আমি কোনো এইটো ফৰ্মেল ইণ্টাৰভিউ নহয়, প্ৰথমেই জনাইছোঁ, চিনাকি দিয়া আগতেই কৈছোঁ। আজি আমাৰ মাজত আছে, মই এনেই তাইৰ নিক নেমটোহে জানো, কিয়নো তাই আমাৰ কাজিন হয়, মোৰ কাজিন। আজি বোলো জয়ন্ত হাজৰিকাদেৱৰ আজি মৃত্যুতিথি, এনেই আমি আজি জাষ্ট জামিন কৰোঁ তেনেকৈ বুলি মাতিলোঁ, কোনো এটা ফৰ্মেল ইণ্টাৰভিউ নহয়। তাৰ পৰা নিক নেমটো কৈ দিছোঁ, কাকলি বুলি মই তাইক মাতোঁ ঘৰতে, হয়নে নহয়? কাকলি বুলি মাতোঁ, আৰু এটা নাম আছে নকওঁ খালি। এতিয়া তাইৰ ভাল নামটো তাই নিজৰ মুখৰ পৰাই আপোনালোকক ক'ব ধুনীয়াকৈ, পাছৰখিনি মই আকৌ ক'ম। হয়, মোৰ নাম পল্লৱী দেৱী, মই লখিমপুৰৰ হয়, মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতক মহলাৰ তৃতীয় সামগ্ৰীৰ ছাত্ৰী, মই পাৰফৰ্মিং আৰ্টছত মাষ্টাৰ ডিগ্ৰী কৰি আছোঁ। মই মানে জানিছিলোঁ, নকওঁ বুলিহে নক'লোঁ, নামটো জানো, তথাপিতো মানে কাজিন নামটো তেনেকৈয়ে মাতি আছোঁ, কাকলি কাকলিকৈ তেনেকৈয়ে মাতিলোঁ। তেতিয়াহ'লে কি শুনো আজি এই পৰা এতিয়া আৰম্ভণিতে? তাই বহুত দিন আমাৰ অহাও নাছিলে ন, মাজতে জামিং কৰিছিলোঁ কিন্তু বিয়া হোৱা নাছিল বা এনেই যে চাদ্দা নিচিনা হৈছিলে, কি শুনো এতিয়া? গধূলি আহিল তৰা ঝিলিকিল এধানি নিয়ৰ, গধূলি গোপালে উজ্জ্বলি উঠিল, উজ্জ্বলি উঠিল, গধূলি আহিল তৰা ঝিলিকিল আৰু এতিয়া অকণমান নিয়ৰো পৰিছে, হয়নে? গধূলিও আহিলে, তৰাও ওলালে, নিয়ৰো পৰিছে, গধূলি গোপালো ফুলিছে, ভাল লাগিছে, বৰ ধুনীয়া গান এটা শুনালা। এতিয়া মই মানে কি হয়, তাইক মানে মই পাৰ্চনেলি তাক কম, তাৰমানে হেৰি, এই তাই গম পাইছে সেইকাৰণে হাঁহিটো মাৰিলে, তাই মানে আপুনি আহিল গীতটি, তাই মানে নতুনকৈ ইউটিউব চেনেল এটা খুলি পেলাই আপুনি আহিল গীতটি মানে তাই গৈছিলে গাইলে হা, তাৰপিছতে ইমান ধুনীয়া গাইছে সুবাসনা বাৰ, মানে আপুনি আহিল গানটো ইমান ধুনীয়া গাইছে, মই তেতিয়াৰ পৰা তাইক কৈ থাকোঁ যে যদি তোমাক লগ পাওঁ জেমিং যদি কৰোঁ এই গীতটো গোৱামেই, তাৰমানে আজি অন কেমেৰা গাব, সেইদিনা অফ কেমেৰা গাইছিল আমাৰ আগত, আজি অন কেমেৰা গাব, গাবানে? মই চেষ্টা কৰিম, গুণগুণাই দিম। আৰু তুমি তো সেইটো যে তোমাৰ চেনেলটো ধুনীয়াকৈ আমাৰ দৰ্শকসকলক কৈ দিবা, কৈ দিম তেতিয়াহ'লে এবাৰ সেইটোকে শুনো, ঠিক আছে বাৰু, গালে গাই দিবা লগতে, ঠিক আছে জিত দিয়া।
আপুনি আহিব উষাহ বাঢ়িব অচিনা অনুভূতিয়ে বুকুতে নামিব কাষলে নাহিব জিয়াই মাৰিব দুচকুৰে দুয়ো কাষে চকুলো সৰিব প্ৰণয়ৰে ৰপালি ৰাখিবনে মৰমে বুকুতে সাৱতি অভিমান বাঢ়িব আজি কাষৰতে ৰলে আপুনি অভিনয় মৰম কি জানি বিৰাট ভাল লাগে। ঐ এটা কুৱেশ্যন এটা সুধি দিওঁ নি তাইক, কোন আহিব কোন আহিব? নাই নাই এতিয়ালৈকে অহা নাই বাৰু, অহা নাই আহিব কোন আহিবতো অকণমান চিক্ৰেট ৰাখি থৈছে কিজানি, অন কেমেৰা নক'ব পাৰে তাই। নাই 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 অফ কেমেৰা ক'ব, পিছত আমি জনাই দিম কমেণ্ট ছেকশ্যনত, আমি লিখি দিম ব্লজ হৈ পেলাই। এতিয়া আৰু কি শুনো কি শুনো, আৰু এটা আছিলে এই ঘাট কি আছিলে, তুমি নাও কিয় এটা গান এটা গোৱা তুমি আছিলে, হেৰি কিমান নাও যে ঘাটত, কিমান নাও যে ঘাটত লাগিল, গানটো শুনিছা নাই? অলপ আগতে শুনিছিলোঁ। শুনিছিলা ন, সেইটোকে গাবা। ঠিক আছে অকণমান গুণগুণাই দিওঁ, অকণমান গাওঁ বুঢ়া হয়। ঠিক আছে, শ্ৰদ্ধাৰ অৰ্চনা বাইদেউৰ এটি খুব ধুনীয়া গীত। কিমান নাও যে ঘাটত লাগি গধূলিৰ আগে আগে ইমান পৰে আহি নাপালাহি আৰু নাহি মাই চাগে কিমান নাও যে ঘাটত লাগি গধূলিৰ আগে আগে ইমান পৰেও আহি নাপালাহি আৰু নাহিবাই চাগে কিমান নাও যে ঘাটত লাগি পল পলকৈ ওচৰ চাপিছে ৰাতি ৰান্ধাৰ ৰৈ ৰৈ ৰঙা বিজুলী মাৰিছে ছাতি ফুটি কৰে মন আপোন সকলো গল লগে ভাগে আপোন সকলো গল লগে ভাগে মোকো যে তোমাক লাগে গধূলিৰ আগে আগে কিমান নাও যে ঘাটত লাগে আগে আগে ইমান পরে আহি নাপালাহি আরো নাহি বাই সাগে আরো নাহি বাই সাগে আরো নাহি জানো আৰু গাই দিলোঁ আৰু অকণমান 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 জানো বাৰু, ইমান ধুনীয়াকৈ গাইছে মাজত মই ধৰি দিলোঁ বেয়া হ'ল নেকি? নাই নাই একো নাই একো নাই, গানটো বহুত ভাল লাগে কিন্তু পিছৰখিনি ইমান মনত নাই লিৰিক্সটো, তাই চাই আছে চাই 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 আৰু গাবা ৰাতিটোলৈ বহি দিওঁ নে কি?
আৰু নদী মাথো বৰ অকমান ভাল লাগে গানটো গাবলৈ সব স্লোই গান হৈ আছে এইটো ফাস্ট গানটা হওক অকণমান নেকি তুমি লগতে গাই দিয়া ঠিক আছে নদী মাথো মই কালৈ গুণৰ পল্লবী দেৱী পূজাৰী বুলি আছে মই তাই ভাবিলো আকৌ তাইৰ নামটো আকৌ বা খুদিছে বুলি ভাবিলে হয় নে পল্লবী দেৱী পূজাৰী বুলি আছে নেকি হেৰিটো চেনেলটো পল্লবী দেৱী পূজাৰী বুলি আছে তেতিয়াহ'লে সকলোৱে এবাৰ চাবচোন আৰু মই যে কৈছিলোঁ আপুনি আহিব গীতটি তাই যথেষ্ট ধুনীয়া গাইছে আপোনালোকে শুনিব আৰু তাতো মৰম দিব আৰু আমাৰ ব্লজম এক্সটিকাৰ যিটো গানৰ এটা এপিছ'ড আপোনালোকে কাইলৈ বা পৰহিলৈ শুনিব কেতিয়া উলিয়াই দিয়ে আমাৰ কেমেৰা বেক চাইডে থকা কিজনে সেই গম পায় আমাক কেতিয়াবা উলিয়াই দিয়ে তেতিয়া তেওঁলোকে মৰম জনাব আৰু আমাক আৰু আগবাঢ়ি যাবলৈ সাহস দিব প্ৰেৰণা দিব গতিকে আকৌ লগ পাম বাই বাই।